ছাত্ৰ-ছাত্ৰীসকল মই আজি তোমালোকক ক্লাছ 9ৰ চেপ্টাৰ 2 দ্য সাউণ্ড অফ মিউজিক এই পাঠটো বুজাই দিম দেই। এই পাঠটোত এভলিন গ্লেনিৰ কথা কোৱা হৈছে। তাই ডিফ আছিলে, মানে কাণেৰে নুশুনা ছোৱালী আছিলে, কিন্তু তাই তথাপিও তাই মিউজিচিয়ান আছিলে। মিউজিকটো তাই আয়ত্ত কৰিব পাৰিছিল, শুনিছিল। আৰু কেনেকৈ শুনিছিল, কি হৈছিল, আমি ইয়াতে পঢ়িম। একদম বহুত ধুনীয়া চেপ্টাৰ হয়, শুনিলে একদম ভাল লগা এটা চেপ্টাৰ হয়। এইটো তোমালোকে চাই যাবা, একদম ভাল লাগিব, পঢ়িও ভাল লাগে। এইটো ইয়াতে প্ৰথমত কি দিছে, গড মে হেভ টেকেন হাৰ হিয়াৰিং বাট হি হেজ গিভেন হাৰ বেক সামথিং এক্সট্ৰা অৰ্ডিনাৰী। কি কৈছে, ভগৱানে তাইৰ পৰা এই শুনিব পৰা শক্তিটো লৈ গৈছিল, কিন্তু ভগৱানে আকৌ কি দিছে, কিবা এটা এক্সট্ৰা অৰ্ডিনাৰী দিছে। সামথিং এক্সট্ৰা অৰ্ডিনাৰী মানে চবেই যিটো কাম কৰিব নোৱাৰে, তাই সেইটো কাম কৰিব পাৰিছিল। হোৱাট উই হিয়াৰ শ্বি ফিলছ, আমি যিটো শুনিব পাৰোঁ তাই কি কৰে, অনুভৱ কৰিব পাৰিছিল। শ্বি ফিলছ ফাৰ মোৰ ডিপলি দেন এনি অফ আছ, আমি যিমান অনুভৱ কৰিব পাৰোঁ তাতকৈ বহুত বেছি গুণে তাই অনুভৱ কৰিব পাৰিছিল। ডেট ইজ ৱাই শ্বি এক্সপ্ৰেছেছ মিউজিক ছ' বিউটিফুলি, সেইকাৰণে তাই মিউজিকক ইমান ধুনীয়াকৈ এক্সপ্ৰেছ কৰিব পাৰিছিল তাই। Read the following account of a person who fought against a physical disability and made her life success story. কি কৈছে, এই কাহিনীটো পঢ়িব কৈছে। যাৰ এই কাহিনীটো কাৰ বিষয়ে, এজনী ছোৱালীৰ বিষয়ে যোনে ফৰ্ট কৰিছে, মানে যুদ্ধ কৰিছে নিজৰ ফিজিকেল ডিচেবিলিটি। তাই ফিজিকেলি ডিচেবল আছিলে, তাৰমানে তাই ডিফ আছিলে, শুনিব পৰা শক্তি নাছিলে, কিন্তু তাইৰ জীৱনটো ছাকচেছ বনাইছিলে। ইয়াৰ পৰা আমি বহুত ধুনীয়া এটা ইনস্পিৰেশ্যন পাওঁ। তোমালোকে চাই যাবা দেই, মই পঢ়ি যাম আৰু বুজাই যাম তোমালোকক। Rush hour crowds jostle for position on the underground train platform. ইয়াতে কি কৈছে, ৰাছ আৱাৰ মানে একদম যেনেকৈ আমি ট্ৰেইনত উঠিবলৈ যে একদম লাষ্ট মিনিটত দৌৰা কৰোঁ। ৰাছ আৱাৰ ক্ৰাউড মানে ভিৰ, বহুত মানুহ। জষ্টল ফৰ পজিশ্যন, জষ্টল মানে ঠেলি কৰিছে, ফৰ পজিশ্যন অন দ্য আণ্ডাৰগ্ৰাউণ্ড ট্ৰেইন প্লেটফৰ্ম, মাটিৰ তলৰ আণ্ডাৰগ্ৰাউণ্ড ট্ৰেইন প্লেটফৰ্মত ঠেলি কৰিছে। ৰাছ আৱাৰ হয়। এ স্লাইট গাৰ্ল মানে সৰু ছোৱালী এজনী, যিজনী ক্ষীণমিন সৰু দেখাটো। লুকিং য়াংগাৰ দেন হাৰ 17 years, তাই 17 বছৰৰ, কিন্তু বেছি সৰুৱে দেখিছিল তাই। was nervous yet excited as she felt the vibration of the approaching train. তাই নাৰ্ভাছ হৈ আছিল, ভয় খাই আছিলে, নাৰ্ভাছ হৈ আছিলে, কিন্তু ফূৰ্তিও লাগি আছিল। এক্সাইটেড মানে ফূৰ্তি লাগিছিল। she felt the vibration of the approaching train. ট্ৰেইন আহিত আছিল যে তাৰ ভাইব্ৰেশ্যনটো তাই অনুভৱ কৰিব পাৰিছিল। ভাইব্ৰেশ্যন মানে বুজি পাইছা নহয় তোমালোকে, যিটো কিবা শব্দ যিটো চাউণ্ড এটা হয় যে, সেই চাউণ্ডটো তাই অনুভৱ কৰিব পাৰিছিল। ইট ৱাজ হাৰ ফাৰ্ষ্ট ডে এট দ্য প্ৰেষ্টিজিয়াছ ৰয়েল একাডেমি অফ মিউজিক ইন লণ্ডন। এইটো আজি তাইৰ প্ৰথম দিন আছিলে ক'ত, প্ৰেষ্টিজিয়াছ মানে একদম ভাল, বহুত নামী দামী আৰু ৰয়েল একাডেমি অফ মিউজিক ইন লণ্ডনৰ ৰয়েল একাডেমি অফ মিউজিক স্কুলত তাইৰ প্ৰথম দিন আছিলে। এণ্ড ডণ্টিং এনাফ ফৰ এনি টিনেজাৰ ফ্ৰেছ ফ্ৰম এ স্কটিছ ফাৰ্ম। আৰু ডণ্টিং মানে ভয় খোৱা, ফ্ৰাইটনিং, ভয় খোৱা, অকণমান ভয়টো খাবই, হয়নে নহয়। তাই স্কটিছ আছিলে, স্কটলেণ্ডৰ আছিলে, স্কটিছ আছিলে। তাই লণ্ডন গৈছিলে মিউজিক শিকিবলৈ। বাট দিছ ইনস্পায়াৰিং মিউজিচিয়ান ফেচড এ বিগাৰ চেলেঞ্জ দেন most. তাই বাকীবোৰতকৈ বহুত ডাঙৰ এটা, বিগাৰ মানে ডাঙৰ চেলেঞ্জ এটা ফেচ কৰিছিলে। চেলেঞ্জ যিটো কি চেলেঞ্জ আছিলে, তাই কাণেৰে শুনা নাছিলে। চেলেঞ্জ, শ্বি ৱাজ প্ৰফাউণ্ডলি ডিফ, তাই কি আছিলে, ডিফ আছিলে, কাণেৰে নুশুনিছিল। ডিফ মানে কাণেৰে নুশুনা। এভলিন গ্লেনিজ লছ অফ হিয়াৰিং হেড বিন গ্ৰেজুৱেল, এনেকুৱা নহয় যে তাই সৰু জন্মৰ পৰাই কাণেৰে শুনা নাছিল। লছ অফ হিয়াৰিং মানে কাণেৰে নুশুনা, লছ হৈছিল। কেতিয়া হৈছিল, কেনেকৈ হৈছিল, গ্ৰেজুৱেল, লাহে লাহে তাই কাণেৰে নুশুনা হৈ গৈছিল। হাৰ মাদাৰ ৰিমেম্বাৰ নটিচিং ছামথিং ৱাজ ৰং ৱেন দ্য 8-year-old এভলিন ৱাজ ৱেইটিং টু প্লে দ্য পিয়ানো। তাইৰ মাকে কেতিয়া গম পাইছিল, যেতিয়া
তাই 8 বছৰ আছিল যেতিয়া তাই 8 বছৰ আছিল আৰু পিয়ানো বজাবলৈ ৰখি আছিল they called her name and she did not move সিহঁতে তাইৰ নামটো মাতি আছিল যেনে ক'বাত চাগে পিয়ানো বজাব গৈছিল আৰু সিহঁতে নামবোৰটো মাতি আছিল তাইক বজাবলৈ কিন্তু তাই লৰচৰ কৰা নাছিল did not move তাই লৰচৰ কৰা নাছিল I suddenly realized she hadn't heard তেতিয়া মাকে গম পাইছিল যে তাই শুনা নাছিল says Isabel Glennie কোন আছিল Evelyn Glennieৰ মাক for a quiet while Evelyn managed to cancel her growing deafness from the friends and teacher অলপ দিনৰ কাৰণে for a quiet while অলপ দিনৰ কাৰণে Evelyn managed to cancel Evelyn manage কৰিছিল যে মানুহক গম পাব দিয়া নাছিল growing deafness তাই যে কানেৰে নুশুনা হৈ আছে লাহে লাহে growing মানে লাহে লাহে হৈ যোৱা growing deafness from friends and teachers বন্ধু বান্ধৱী বা শিক্ষকৰ পৰা তাই এই কথাটো লুকুৱাই থৈছিল but by the time she was 11 যেতিয়া তাই 11 বছৰ হ'ল her marks had deteriorated তাইৰ নম্বৰবোৰ স্কুলৰ নম্বৰবোৰ বেয়া হৈ আহিল কমি আহিল and her headmistress urged her parents to take her to a তাৰ পিছত স্কুলৰ হেডমিষ্ট্ৰেছ মানে হেডমিষ্ট্ৰেছ আছিলে বাইদেউ আছিলে হেড বাইদেউৱে আৰ্কড মাকক ক'লে যে আৰ্ক কৰিলে ক'লে যে টু টেক হাৰ ক'ত নিবলৈ দিলে টেক হাৰ টু এ স্পেচিয়েলিষ্ট এজন স্পেচিয়েলিষ্টৰ তাত নিবলৈ দিছে it was then discovered that her hearing was severely impaired as a result of gradual nerve damage তেতিয়াহে গম পালে যে তাই কানেৰে নুশুনা হৈ গৈছে কিহৰ কাৰণে নুশুনা হৈছে গ্ৰেজুৱেল নাৰ্ভ ডেমেজ তাই নাৰ্ভবোৰ যে আমাৰ শিৰাবোৰ থাকে যে গাত সেই শিৰাবোৰ ডেমেজ হৈ গৈছে বেয়া হৈ গৈছে সেইকাৰণে তাই কানেৰে নুশুনা হৈ গৈছে they were advised that she should be fitted with hearing aids and sent to school for the deaf তাৰ পিছত সিহঁতে কি ক'লে শিক্ষকে বা এই ডক্টৰে কি ক'লে they were advised কি এডভাইস দিলে যে তাইক হিয়াৰিং এইডছ মানে কানেৰে নুশুনা যিবোৰ বস্তুবোৰ শুনিবলৈ লগাব পাৰি সেইবোৰ লগাব পাৰি বুলি ক'লে আৰু নহ'লে তাইক ক'লে যে ডিফ স্কুল যি কানেৰে নুশুনা স্কুলবোৰ থাকে যে তাত পঠিয়াব ক'লে এভৰিথিং সাডেনলি লুকড ব্লেক তেতিয়াই মানে এভলিনৰ কেনেকুৱা হৈছিল একদম সব কলা যেন দেখি গৈছিল মানে তাই জীৱনটো গোটেই অন্ধকাৰ হৈ যোৱা যেন পাইছিলে তাই এভৰিথিং সাডেনলি লুক ব্লেক সাডেনলি মানে হঠাতে লুকড ব্লেক মানে কলা মানে জীৱনটো অন্ধকাৰ যেন দেখা হৈ গৈছিল সেজ এভলিনে কৈছে বাট এভলিন was not going to give up কিন্তু এভলিনে হাৰ মানি লোৱা নাছিল তাই গিভ আপ কৰিবলৈ ৰেডি নাছিল হাৰ মানিব বিচৰা নাছিল she was determined to lead a normal life তাই একদম মনত ভাবি থৈছিল যে তাই নৰ্মেল লাইফ এটা জীয়াব তাই নৰ্মেল লাইফ জীয়াব এণ্ড পাৰ্চিউ হাৰ ইণ্টাৰেষ্ট ইন মিউজিক আৰু তাই যিটো মিউজিকৰ প্ৰতি তাইৰ ইণ্টাৰেষ্ট আছে তাই ইচ্ছা আছে সেইটো তাই পাৰ্চিউ কৰিব মানে কণ্টিনিউ কৰিব তাই সেইটো কৰি যাব মিউজিকটো তাই জীৱনৰ অংশ হয় one day she noticed a girl playing a xylophone and decided that she wanted to play it too এদিনাখন she noticed তাই দেখিছিল যে এজনী ছোৱালীয়ে কি কৰিছিল জাইলোফোন বজাই আছিল এইটো দেখিছানে তোমালোকে ছবিটো এইটো জাইলোফোন হয় এনেকুৱা এটা যন্ত্ৰ হয় জাইলোফোন ইনস্ট্ৰুমেন্ট হয় মিউজিক্যাল ইনস্ট্ৰুমেন্ট হয় মিউজিকত বজায় এইটো এইটো হেৰিৰে বনোৱা কাঠেৰে বনোৱা থাকে আৰু জাইলোফোনটো বজাই থকা দেখিছিল আৰু সেই দিনাখন তাই ডিসাইড কৰিছিল she wanted to play it too তাইও হেতু বজাব বিচাৰিছিল most of the teacher discouraged her বেছিভাগ most of the teachers শিক্ষকে তাইক ডিসকাৰেজ কৰিছিল মানে কৈছিল যে তুমি নোৱাৰিবা তুমি নুশুনা এনেকুৱা ডিসকাৰেজ কৰিছিল বাট পাৰ্কিউচনিষ্ট এজন পাৰ্কিউচনিষ্ট আছিল মানে যোনে তবলা এইবোৰ ড্ৰামবোৰ বজায় তেওঁলোকক পাৰ্কিউচনিষ্ট বুলি কয় এই তবলা ড্ৰাম এইবোৰ বজোৱা মানুহক তেওঁৰ নামটো আছিল ৰন ফৰ্বছ তেওঁ স্পটেড হাৰ পটেনশিয়াল তেওঁ দেখিছিলে যে এভলিনৰ তাত এই ক্যাপাসিটি আছে পটেনশিয়াল আছে মানে তাই যোগ্য হয় যে তাই বজাব পাৰিব বুলি হি বিগেন বাই টিউনিং টু লাৰ্জ ড্ৰামছ তেতিয়া সেই ৰন ফৰ্বছে কি কৰিলে দুটা ডাঙৰ ড্ৰাম বজালে বাই টুইনিং
tuning two large drums two different notes বেলেগ নোটছত হাই নোটছ যেনেকৈ আমি তবলাবোৰ বজালে বহুত ওপৰ উচ্চ স্বৰ আৰু নিচ স্বৰ বুলি কোৱা হয় নহয় উচ্চ স্বৰত এটা বজালে আৰু এটা লো তলৰ স্বৰত এটা বজালে আৰু কৈছিল যে ডোন্ট লিসেন থ্ৰু ইয়ৰ ইয়াৰ্ছ তুমি কাণেৰে নুশুনিবা হি উড সে ট্ৰাই টু সেন্স ইট সাম আদাৰ ৱে তুমি এটো অনুভৱ কৰিবলৈ চেষ্টা কৰিবা বেলেগ ধৰণেৰে সাম আদাৰ ৱে বেলেগ ধৰণে তুমি অনুভৱ কৰিব সেন্স মানে অনুভৱ কৰিব চেষ্টা কৰা বুলি কৈছিল সেজ এভলিন Suddenly I realized I could feel the higher drum from the waist up and the lower one from the waist down. তাৰপিছত এভলিনে কি কৈছে suddenly মানে হঠাতে I realized তাই অনুভৱ কৰিছে যে I could feel তাই অনুভৱ কৰিব পাৰিছে ফিল কৰিব পাৰিছে যে higher drum যিটো হাই নোটত যিটো ড্ৰাম বজাইছিলে উচ্চ স্বৰত যিটো বজাইছিলে ড্ৰামটো সেই ড্ৰামটো ৱেষ্টৰ আপ মানে কঁকালৰ ওপৰত তাই অনুভৱ কৰিব পাৰিছে আৰু লোৱাৰ নোটত যিটো বজাইছিলে সেইটো ৱেষ্টৰ কঁকালৰ তলত তাই অনুভৱ কৰিব পাৰিছে Forbes repeated the exercise Ron Forbes hey exercise to মানে hey drum বজোৱাটো repeat কৰিছে বাৰে কৰিছে and soon Evelyn discovered that she could sense certain notes in different parts of her body তাৰ পিছত তাই এভলিনে গম পালে যে তাই অনুভৱ কৰিব পাৰে সেন্স কৰিব পাৰে বেলেগ নোটছবোৰ তাইৰ বডিৰ তাইৰ দেহৰ বেলেগ অংগত এই পাৰ্টছবোৰত এই সেন্স কৰিব পাৰে তাই অনুভৱ কৰিব পাৰে সেই ভাইব্ৰেচনটো I had learned to open my mind and body to sounds and vibration. তাই শিকিলে যে তাইৰ মাইণ্ডটো তাইৰ মগজুটো আৰু তাইৰ বডি পাৰ্টছটো মিলাই পেলাই তাই ভাইব্ৰেচন সাউণ্ড আৰু যিটো আমি শুনি পেলাই শিকো তাই অনুভৱ কৰি পেলাই অনুভৱ কৰিব শিকিলে The rest was sheer determination and hard work. তাৰ পিছত তাই একদম sheer determination একেবাৰে ডিটাৰমাইন আৰু হাৰ্ড ৱৰ্ক কৰি কষ্ট কৰি তাই কৰিব পাৰিছিল she never looked back from that point onwards তাৰ পিছত তাই কেতিয়াও পিছফালে চোৱা নাই তাৰ মানে ইয়াত কেতিয়াও তাই নোৱাৰিম বুলি নাভাবিলে she toured the United Kingdom with a youth orchestra তাই তাৰ পিছত ক'ত গ'ল ইউনাইটেড ইউকে গ'ল উইথ এ ইউথ অৰ্কেষ্ট্ৰা এটা গ্ৰুপৰ লগত গ'ল ইউথ গ্ৰুপৰ লগত গ'ল বাই দ্য টাইম शी was 16 তেতিয়া তাই 16 বছৰ আছিলে she had decided to make music her life তাই তেতিয়া ডিসাইড কৰি লৈছিল তেতিয়াই ভাবি লৈছিল যে মই মিউজিককে মোৰ জীৱন বনাম she auditioned for the Royal Academy of Music তাৰ পিছত Royal Academy of Musicত তাই অডিশন দিলে and scored one of the highest mark তাৰ পিছত তাই একদম highest mark পালে ভাল নম্বৰ পালে in the history of the academy সেই গুটেই একাডেমি খনৰ মানে ইনষ্টিটিউচন যিটো তাই গৈছিলে পঢ়িবলৈ তাত সবতকে বেছি নম্বৰ পালে she gradually moved from orchestral work to solo তাৰ পিছত অৰ্কেষ্ট্ৰা মানে গ্ৰুপত যিটো বজায় যন্ত্ৰ বজায় তাক অৰ্কেষ্ট্ৰা বুলি কোৱা হয় তাই অৰ্কেষ্ট্ৰাৰ পৰা সোলো নিজে অকলে বজাবলৈ পাৰফৰ্মেন্স কৰিবলৈ আৰম্ভ কৰিলে at the end of her 3 years course তাৰ পিছত এই 3 বছৰীয়া কোৰ্সটো she had captured most of the top awards এই 3 বছৰৰ যিটো কোৰ্স কৰিলে তাই একদম ভাল এৱাৰ্ডছবোৰ পালে বহুত এৱাৰ্ডছ পালে And for all this, Evelyn won't accept any hint of heroic achievement. If you work hard and know where you are going, you will get there. তাই কি কৈছে তাৰ পিছত তাই এই জিমান এৱাৰ্ডবোৰ পালে তাৰ পিছত নিজকে একেবাৰে ওপৰত উঠি যোৱা বুলি ভাবা নাই আৰু তাই কষ্ট কৰি গ'ল আৰু তাই জানিছিল যে কষ্ট কৰিলে তুমি য'ত যাব বিচাৰা তাত গৈ পোৱা গন্তব্য স্থানত গৈ পায় বুলি তাই জানিছিল and she got right to the top আৰু তাই সেইকাৰণে একদম ৱৰ্ল্ডৰ মোষ্ট sought after multi-percussionist with a mastery of some 1000 instruments and hectic international schedule তাৰ পিছত ৱৰ্ল্ডৰ টপ মিউজিচিয়ান হৈ গ'ল আৰু তাই বহুত যন্ত্ৰ বজাব জানিছিল আৰু তেতিয়া তাই ইন্টাৰনেশ্যনেল শিডিউলবোৰ থাকে ইন্টাৰনেশ্যনেল মিউজিক শিডিউলবোৰ থাকে তাইক বজাবলৈ মাতে হেক্টিক মানে একদম ব্যস্ত থাকা হ'ল তাই
It is intriguing to watch Evelyn function. Fascinating মানে interesting, intriguing মানে বহুত interesting. তাইৰ ফাংচনবোৰ চাই খুব ভাল লাগে বুলি কৈছে. Effortlessly without hearing, তাই নুশুনাকে যেনেকৈ প্ৰগ্ৰামবোৰ কৰে, ফাংচনবোৰ কৰে, তাই খুব ভাল লাগে বুলি কৈছে. In our 2-hour discussion, she never miss a word. যোনে এই ৰাইটাৰে লেখকে কৈছে যে আমি 2 ঘণ্টা কথা পাতিছোঁ, কিন্তু তাই একো শব্দ মিছ নকৰাকৈ তাই ধুনীয়াকৈ বুজি গৈছে কথাবোৰ. Man with bushy beard gives me trouble, she laughed. তাৰপিছত তাই কৈছে যাৰ লগত কথা পাতি আছে কৈছে যে বুশি বিয়াৰ্ড দাড়ি থকা মানুহজনে মোক ট্ৰাবল কৰি আছে, মানে অশান্তি কৰিছে বুলি কৈ তাই হাঁহিছে. She laughed. It is not just watching the lips, it is whole face. অকল লিপছ মানে উঠ আমি কথা পাতোঁ যে উঠটো লৰে নলৰে, উঠটো চাই পেলাই নহয়, তাই গোটেই মুখখন চাই, স্পেচিয়েল চকু চাই. She speak flawlessly with a Scottish little. তাই একদম ধুনীয়াকৈ কথা ক'ব পাৰে, আৰু তাই স্কটিছ আছিলে, সেইকাৰণে তাইৰ টোনটো কথা কোৱা ঢংটো স্কটিছ আছিলে অকণমান. My speech is clear because I could hear till I was 11. কি কৈছে? তাই কৈছে যে মোৰ কথাবোৰ স্পীচবোৰ একদম ক্লিয়াৰ হয় কাৰণ মই 11 বছৰলৈকে শুনি আছিলোঁ বুলি কৈছে, শুনিব পাৰিছিলোঁ. She says, but that doesn't explain how she managed to learn French and master basic Japanese. তাৰ মানে এইটো নহয় যে কিন্তু তাই তাৰ পিছত যে তাই কিমান কষ্ট কৰি তাই ফ্ৰান্সো শিকিলে আৰু জাপানীছো শিকিলে. চোৱাচোন, আমি ইমান কাণেৰে শুনি চব থাকিও আমি ইমান কৰিব নোৱাৰোঁ, তাই যিখিনি কৰিব পাৰিছে. তাই কাণেৰে নুশুনা ছোৱালী এজনী মিউজিচিয়ান হয়, তাই ইমান ধুনীয়া গান গাব পাৰে বা ইমান যন্ত্ৰ বজাব পাৰে, আৰু তাই ফ্ৰান্স ভাষা শিকিছে, জাপানীজ শিকিছে, ভাষাও শিকিছে, তাই কথা কৰিব কাণেৰে নুশুনা ছোৱালীজনীয়ে, ভাবা. As for music, she explained. তাই যেতিয়া মিউজিকৰ কথা কৈছে, তাই এই এক্সপ্লেইন কৰিছে, তাই বুজাইছে যে it pours in through every part of my body. তাই এই মিউজিকটো মোৰ গোটেই অংগতে আছে বুলি কৈছে. It tingles in the skin. মোৰ গাৰ ছালতে মানে এই মিউজিকটো মানে হেৰি হয়, মোৰ চাউণ্ডবোৰ তাই অনুভৱ কৰে. My cheekbones and even in my hair. মোৰ চুলিৰ পৰা লৈ মোৰ গালৰ পৰা লৈ চবতে মোৰ মিউজিকটো সোমাই আছে বুলি কৈছে. When she plays the xylophone, she can sense the sound passing the stick into her fingertips. তাই যেতিয়া জাইলোফোনটো বজায়, তাই অনুভৱ কৰিব পাৰে যে চাউণ্ডটো তাইৰ এই যিটো লাখুটিডাল ষ্টিক দি বজায় আৰু তাইৰ আঙুলিয়েদি পাছ হৈ গৈছে যে সেইটো তাই অনুভৱ কৰিব পাৰে. By learning against the drum, she can feel the response flowing into her body. ড্ৰাম বজাওঁতে যিটো ডাঙৰ ডাঙৰ তাই ড্ৰামবোৰ বজায় মিউজিকৰ, তেতিয়া তাই এই শব্দবোৰ যে তাইৰ মানে তাইৰ নিজৰ গা দি পাৰ হৈছে সেইটো তাই অনুভৱ কৰিব পাৰে. On a wooden platform, she removes her shoes. যেতিয়া তাই ষ্টেজত উঠে তেতিয়া কাঠৰ নহয় জানো ষ্টেজবোৰ, সেই ষ্টেজবোৰত তাই কি কৰে, নিজৰ জোতাটো খুলি লয়. তেতিয়া তাই ভাইব্ৰেশ্যনটো যিটো শব্দটো তাই অনুভৱ কৰিব পাৰে, তাইৰ বিয়াৰ ফিটত মানে খালী ভৰিত তাই ভাইব্ৰেশ্যনবোৰ অনুভৱ কৰিব পাৰে, আৰু এই ভৰিৰ পৰা ওপৰলৈ যায় তাইৰ ভৰিয়েদি, সেইটোকে কৈছে. Not surprisingly, Evelyn delights her audience. তাই সদায় মানে নিজৰ অডিয়েন্সক একদম হেপ্পী কৰি ৰাখে. মানে তাই যেতিয়া পাৰফৰ্ম কৰে বহুত ধুনীয়া পাৰফৰ্ম কৰে কৈছে. In 1991, she was presented with Royal Philharmonic Society's prestigious Soloist of the Year Award. তাই 1991ত এই ফিলহাৰমনিক ছ'চাইটিয়ে তাইক Soloist Award দিছিলে. Says Master Percussionist James Blades. এই কথাষাৰ কোনে কৈছিলে? মাষ্টাৰ পাৰ্কিউচনিষ্ট মানে এজন ভাল মিউজিচিয়ানে কৈছিলে, জেমছ ব্লেডছ তেওঁৰ নামটো. তেওঁ কৈছিল যে Soloist of the Year এৱাৰ্ডটো তেওঁক প্ৰেজেণ্ট কৰিছিল. আৰু তেওঁ কি কৈছিল, এই মানুহজনে জেমছ ব্লেডে কৈছিল যে God have taken her hearing. ভগৱানে তাই এই শুনিব পৰা শক্তিটো লৈ গৈছিল. Has given her back something extraordinary. আৰু কিবা এটা extraordinary মানে স্পেচিয়েল পাৱাৰ এটা দিছে তাইক, সেইটো কৈছে. What we hear, she feels. আমি যিটো শুনিব পাৰোঁ তাই অনুভৱ কৰিব পাৰে. Far more deeply than any of us. আমাতকৈ বহুত ধুনীয়াকৈ তাই শুনিব পাৰে.
That is why she expressed music so beautifully. সেইকাৰণে মিউজিকক তাই ইমান ধুনীয়াকৈ ষ্টেজত দেখুৱাব পাৰে. Evelyn confesses that she is something of a workaholic. এভলিনে তেতিয়া কৈছিল যে তাই workaholic হয়, তাই কাম কৰি ভাল পায়, তাই ব্যস্ত থাকি ভাল পায়. I have just got to work often harder than classical musician. তাই যিমান কাম কৰিছে সদায় তাই কষ্ট কৰি কৰিছে. But the rewards are enormous. আৰু তাই সেইকাৰণে তাৰ ৰিৱাৰ্ডছ পুৰস্কাৰো পাইছে. এপাৰ্ট ফ্ৰম দ্য ৰেগুলাৰ কনচাৰ্ট এভলিন অলছ' গিভ ফ্ৰী কনচাৰ্ট. তাই অকল এনেকৈ পইচা লৈহে কনচাৰ্ট কৰে, এইবোৰ ফাংচনবোৰ কৰে সেনেকুৱা নহয়, তাই ফ্ৰী কনচাৰ্টো কৰে. কাৰ কাৰণে কৰে? প্ৰিজনাৰ, যিবোৰ জেলত থকা মানুহক, হস্পিটেলত থকা মানুহৰ কাৰণে ফ্ৰীতে তাই ফাংচনবোৰ কৰে. She also gives high priority to classes for young musician. আৰু নতুন মিউজিচিয়ান যিটো সৰু সৰু মিউজিচিয়ানবোৰক তাই বহুত অনুপ্ৰেৰণা দিয়ে. এণ্ড ৰিচলিন অফ দ্য বেথহোভেন ফাণ্ড ফৰ ডিফ চিলড্ৰেন she is signing inspiration for deaf children. এই এণ্ড ৰিচলিন বোলা মানুহজনে কৈছিল যে তাই অনুপ্ৰেৰণা জগাই যিবোৰ ডিফ চিলড্ৰেন আছে, কাণেৰে নুশুনা ল'ৰা ছোৱালীক. they see that there is somewhere that they cannot go. তেতিয়া সিহঁতে কাণেৰে নুশুনা ল'ৰা ছোৱালীয়ে ভাবে যে সিহঁতেও কৰিব নোৱাৰা একো কাম নাই, তেনেকৈ ভাবে. Evelyn Glennie has already accomplished more than most people twice her age. তাইৰ বয়সতকৈ তাই দুগুণ বেছি কৰিছে. She has brought percussion to the front of the orchestra and demonstrated that it can be very moving. তাই মানে নিজৰ পাৰ্কিউশ্যনিষ্ট মিউজিকেল ড্ৰাম ইনষ্ট্ৰুমেণ্টবোৰ অৰ্কেষ্ট্ৰা মানে গ্ৰুপত তেনেকৈ বজায় এণ্ড ডেমনষ্ট্ৰেটেড ইন ভেৰি মুভিং. তাৰপিছত তাই দেখুৱাব পাৰিছে. She has been given inspiration to those who are handicapped. যিবোৰৰ হাত ভৰি নাথাকে, যিবোৰৰ হাত কাণেৰে নুশুনে, চকুৰে নেদেখে, সেইবোৰ মানুহৰ কাৰণে তাই এটা অনুপ্ৰেৰণা জগায়. People who look at her and says if she can do. তাই যোনে মানুহে তাইক দেখে, তাইক এই কথাটো কয় যে তাই কৰিব পাৰে যেতিয়া আমিও পাৰিম. and not the least she has given enormous pleasure to millions. আৰু সকলোকে তাই বহুত সুখী কৰিছে, সেইটোকে কৈছে. তোমালোকে বুজি পাইছানে নাই? বুজি পালে পাইছানে নাই মোক কমেণ্টত ক'বা.